নমস্কাৰ, অভিজ্ঞা অসম চেনেলটোলৈ পুনৰ স্বাগতম জনালোঁ। আজি মই আপোনালোকৰ ওচৰলৈ এটা নতুন ৰেচিপি লৈ আহিছোঁ। সেইটো হ'ল কাঠফুলা। কাঠফুলা বা মাছৰুম বুলি কয়, এই মাছৰুমটো দেখিছেনে আপোনালোকে, এইটো আমাৰ ঘৰতে প্ৰাকৃতিকভাৱে হোৱা মাছৰুম। এই মাছৰুমখিনি বনাবৰ বাবে মই কি কি সামগ্ৰী লৈছোঁ সেইখিনি আপোনালোকক প্ৰথমতে দেখুৱাই লওঁ। প্ৰথমতে মই লৈছোঁ দুটা পিঁয়াজ, এনেকৈ মিহিকৈ কাটি লৈছোঁ। তাৰপিছত লৈছোঁ দুটা আলু, সৰু সৰুকৈ কাটি লৈছোঁ। এটা বিলাহী, কেইটামান মান ধনিয়াৰ পাত, কেইটামান কেঁচা জলকীয়া, অলপ নহৰু কাটি লৈছোঁ এনেকৈ মিহি মিহিকৈ, আৰু অলপ আদা নহৰু বেলেগকৈ এনেদৰে পিচি লৈছোঁ। মছলাৰ ভিতৰত লৈছোঁ দুটা শুকান জলকীয়া, দুটা তেজপাত, অলপ জালুকৰ গুড়ি, অলপ শুকান জলকীয়া এক চামুচমান, অলপমান ধনিয়া গুড়া, এক চামুচ জিৰা আৰু কেইটামান সৰিয়হৰ গুটি লৈছোঁ। প্ৰথমতে মই কেৰাহীখনত অলপ তেল গৰম হ'বলৈ দিছোঁ। এতিয়া তেলখিনি গৰম হোৱাত মই আলু, কাটি থোৱা আলুখিনি ফ্ৰাই কৰি ল'ম। এতিয়া 2 মিনিটমান ভজাৰ পিছত আলুখিনি প্ৰায় ৰঙচুৱা হৈ গৈছে। এইখিনি মই এতিয়া কাঢ়ি দিম। এতিয়া মই কাটি ৰখা মাছৰুমখিনি অলপ ফ্ৰাই কৰি ল'ম। মাছৰুমখিনি মই প্ৰথমতে অলপ গৰম পানীত ভালদৰে উতলাই সিজাই লৈছোঁ আৰু ইয়াৰ পানীখিনি এক্সট্ৰা কৰি দিছোঁ। এনেদৰে মাছৰুমখিনি ভালদৰে অকণমান নিমখ দি ভাজি ল'ম। মাছৰুম আজিকালি পেকেটিঙতো পোৱা যায়, শুকান মাছৰুমো পোৱা যায় বজাৰত। সেইবোৰ ধুনীয়াকৈ এনেকৈ বনালে খাবলৈ বিৰাটেই ভাল লাগে। এয়া আপোনালোকে দেখিছে মাছৰুমখিনি প্ৰায় ৰং আহিবলৈ ধৰিছে। মই এইখিনি এতিয়া ইয়াৰ পৰা কাঢ়ি ল'ম। এতিয়া অলপ তেল আকৌ গৰম কৰি দিছোঁ। তেলখিনি ভালদৰে গৰম হোৱাৰ পিছত মই ইয়াত কাটি ৰখা পিঁয়াজকেইটা দি দিম। এতিয়া পিঁয়াজখিনি অলপ ৰঙচুৱাকৈ ভাজি লোৱাৰ পিছত মই ইয়াত কাটি ৰখা, পিচি ৰখা নহৰু আদাখিনিও দি দিছোঁ। এতিয়া ইয়াত শুকান জলকীয়া দুটা আৰু তেজপাত দুখিলাও দি দিছোঁ আৰু সৰিয়হৰ গুটিকেইটাও দি দিছোঁ। ভালদৰে এইখিনি 2 মিনিটমান ভাজি ল'ম। এয়া আপোনালোকে দেখিছে নহৰু আদাখিনি আৰু পিঁয়াজখিনি প্ৰায় ৰঙচুৱা হৈছে। এতিয়া মই ইয়াত কাটি ৰখা কেঁচা জলকীয়া 3টা দি দিছোঁ আৰু কাটি ৰখা বিলাহীটো দি দিছোঁ। ভালদৰে লৰাই এতিয়া মই ইয়াত জিৰা গুড়িখিনিও দি দিম আৰু ধনিয়া গুড়িখিনি দি দিছোঁ আৰু জলকীয়া গুড়িকণো দিছোঁ। হালধি গুড়া 1 চামুচ আৰু নিমখটো সোৱাদ অনুচাৰে দিব আপোনালোকে। এনেদৰে ভালকৈ ভাজি বিলাহীখিনি অলপ গলিবলৈ দিয়ালৈকে ভাজিম আৰু। এই আপোনালোকে দেখিছে বিলাহীখিনি প্ৰায় ভাগি গৈছে। এতিয়া মই ইয়াত ভাজি ৰখা মাছৰুমখিনি দি দিম। আৰু ভাজি থোৱা আলুখিনিও দি দিম।
বিৰাটে ধুনিয়া ৰং এটা আহিছে আপোনালোকে দেখিছে। মাছৰুমটো এনেদৰে বনাই খাই বহুতে ভাল লাগে, আপোনালোকে ঘৰত এবাৰ ট্ৰাই কৰি চাব। 5 মিনিটমান এইখিনি ভজাৰ পিছত মই এতিয়া অলপ ইয়াত পানী দি দিম। মই এইটো অলপ গ্ৰেভি বনাম। পানী এবাটি দি দিছোঁ মই, এইখিনি এতিয়া ভালদৰে সিজিবলৈ দিম। এতিয়া মই এইখিনি প্ৰথমতে 5 মিনিট সময়ৰ কাৰণে ঢাকন মাৰি দিম। এতিয়া মই আন এটা কেৰাহীত অলপ বাটাৰ দিম। বাটাৰখিনিত মই এতিয়া কাটি ৰখা নহৰু কিফুটা দি দিম। এনেদৰে নহৰুখিনি 1 মিনিটমান ভাজি লোৱাৰ পিছত মই ইয়াত 5টা মান ধনিয়া কাটি দিছোঁ, অলপ জালুকৰ গুড়ি অকণমান দি দিছোঁ। এনেকৈ ভাজি লৈ এইখিনি মই এতিয়া এই মাছৰুমৰ তৰকাৰীখিনিত এইখিনি দি দিম। এয়া মাছৰুমখিনি প্ৰায় সিজিছে। এতিয়া মই ইয়াত বাটাৰত দি থোৱা নহৰুখিনি ইয়াত দি দিম। বৰ ধুনীয়া গোন্ধ এটা ওলাইছে, এয়া দেখিছে কালাৰটো বিৰাটেই ধুনীয়া আছে। এইখিনি মই আকৌ 5 মিনিটৰ কাৰণে সিজিবলৈ দিম। এয়া আমাৰ মাছৰুম ৰেডি হৈছে। এয়া সম্পূৰ্ণ পানীটো প্ৰায় নাইকিয়া হৈছে, ইয়াক গ্ৰেভি কৰিছোঁ মই। আপোনালোকে অলপ জোল কৰিও খাব পাৰে, খাবলৈ ভালেই লাগে। এয়া আমাৰ খাবৰ কাৰণে ৰেডি হৈ গ'ল মাছৰুম। আজিৰ ৰেচিপিটো চাই কেনে পালে আমাক কমেণ্ট কৰি জনাবলৈ নাপাহৰিব, আৰু এনেধৰণৰ সুন্দৰ সুন্দৰ ৰেচিপি চাবৰ বাবে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব।